দুধনৈত নিশা দুর্বৃত্তৰ তাণ্ডৱ, লাঠি জোং লৈ বিহু কমিটিৰ সদস্যক আক্ৰমণ, ৰঙালীৰ ৰঙত অসমবাসীৰ গা মন উদ্বেলিত হৈ থকাৰ সময়তে দুধনৈৰ ফফলত অচিনাকি দুর্বৃত্তৰ উপদ্রব, নিশা নবগ্রাম বিহু কার্যালয়ত অতর্কিতে আক্রমণ বিশজনীয়া দুর্বৃত্তৰ দলৰ। বনবাসী ইটাচাইডৰ পৰা এল পি ট্ৰাক এখনত প্ৰায় 25 জনমানীয়া এটা দুর্বৃত্ত দল আহি পেলাই অতর্কিতে লাঠি জা জং লৈ আমাক আক্রমণ করে, আমার কার্যালয়ে থকা চেয়ার মানে চকী বাইক আদি ভাঙি চুরমার করে, মানে ইয়াত থকা বহুকেইজন ব্যক্তিক শারীরিকভাবে মানে জখম করে। দুর্বৃত্ত দলটো আমাৰে চুবুৰীয়া গাঁও লাটাপাৰা গাঁৱৰ। 20খন চকী ভাঙি চুরমার করার লগতে কমিটির লোকক উপর্যুপরি আক্রমণ 20জনীয়া দলৰ। ট্ৰাকত উঠি অহা দলটোৰ কোনো অসৎ অভিপ্ৰায় থকাৰ কথা সদৰি কৰে বিহু কমিটিৰ সদস্যসকলে। কিজন মানে বাধা দিছিল, বাধা দিতে বাধা মানা নাই। মই মানে লাষ্টত এখন চেয়াৰত বহি আছিলোঁ, সিহঁতে যেতিয়া মানে ভাঙি ভাঙি শেষ হ'ল, মোৰ চেয়াৰখনে আছে, তেতিয়া মোৰ মূৰত কোবাইছিল, তেতিয়া মই চেপ দিয়ে ইয়াত হাতত এনেকৈ লাগিছে, হাতখন ফুলি আছে। দুৰ্বৃত্তৰ দলটোৰ আক্ৰমণত 4জন লোক গুৰুতৰভাৱে আহত হয়। যুবক কেইজনৰ বিৰুদ্ধে দুধনৈ থানাত এজাহাৰ দাখিল কৰা হৈছে যদিও বৰ্তমানলৈ দলটোৰ সদস্যসকলৰ কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে। দুধনৈৰ পৰা অৰূপ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।